লাখ লাখ মহিলালৈ ভাল খবৰ, লাখ লাখ মহিলালৈ চৰকাৰে আগবঢ়াইছে এটা বিশেষ খবৰ। চৰকাৰে দিব প্ৰত্যেকগৰাকী মহিলাক 35,000 টকা। আৰু এই আবেদন, এই টকা আপুনি কেনেকৈ পাব, এই আবেদন কেনেকৈ কৰিব, সেই প্ৰক্ৰিয়াটো আজি আমি আপোনালোকক জনাই দিম। পুনৰ কৈছোঁ, লাখ লাখ মহিলালৈ চৰকাৰে দিব 35,000 টকা। 35,000 টকা লাভ কৰিব লাখ লাখ মহিলাই। ৰাজ্য চৰকাৰে লৈ আহিছে এই ভাল খবৰ লাখ লাখ মহিলালৈ। হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ ডাঙৰ খবৰ, প্ৰতিগৰাকী মহিলাৰ একাউণ্টত দিব 35,000 টকা। প্ৰতিগৰাকী মহিলাৰ একাউণ্টত 35,000 টকা দিব। জানি লওক কিদৰে আবেদন কৰিব, এই টকা কেনেকৈ লাভ কৰিব, জানি লওক। গোটেই প্ৰক্ৰিয়াটো আমি জনাব বিচাৰিছোঁ। মহিলাসকলে কিদৰে লাভ কৰিব, প্ৰথম 10,000 টকা, প্ৰথম 10,000 টকাটো কেনেকৈ মহিলাসকলে লাভ কৰিব। ধন লাভৰ বাবে মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে নিয়ম, মুখ্যমন্ত্ৰীয়ে নিয়ম ঘোষণা কৰিছে কেনেকৈ লাভ কৰিব এই ধন। প্ৰথম জীৱিকা সখী আপোনালোকৰ ওচৰলৈ যাব, মহিলাসকলৰ ওচৰলৈ যাব জীৱিকা সখী। জীৱিকা সখীয়ে দুই এদিনতে যোগাযোগ কৰিব আত্মসহায়ক গোটৰ মহিলাৰ সৈতে। জীৱিকা সখীৰ পৰা মহিলাসকলে প পত্ৰ ল'ব লাগিব। ইয়াৰ পাছত মহিলাসকলে কি ব্যৱসায় কৰিব বিচাৰে সেয়া লিখি দিব লাগিব। হাঁহ কুকুৰাৰ ব্যৱসায় কৰিবনে দোকান দিব, এই তথ্য লিখিব লাগিব মহিলাসকলে। নে আন কৃষিকৰ্মৰ সৈতে জড়িত হ'ব, ক্ষুদ্ৰ উদ্যোগ স্থাপন কৰিব, সকলো লিখিব লাগিব। ইয়াৰ পাছতে প্ৰতিগৰাকী মহিলাৰ একাউণ্টত জমা কৰি দিয়া হ'ব 10,000 টকা। প্ৰথম বছৰ মহিলাসকলক দিয়া হ'ব 10,000 টকা। এই 10,000 টকাৰ পাছত পুনৰ 25,000 টকা দিয়াৰ ব্যৱস্থা কৰিব চৰকাৰে। 12,500 টকা চৰকাৰে দিব আৰু আন 12,500 টকা বেংকে দিব। ইয়াৰে 12,500 টকা বেংকৰ ঋণ হ'ব। প্ৰক্ৰিয়াটো আমি কৈ আছোঁ, লাখ লাখ মহিলালৈ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ ডাঙৰ খবৰ। প্ৰতিগৰাকী মহিলাৰ একাউণ্টত দিয়া হ'ব 35,000 টকা। জানি লওক কিদৰে কৰিব আবেদন। মহিলাসকলে কিদৰে লাভ কৰিব 10,000 টকা। ধন লাভৰ বাবে মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে নিয়ম। প্ৰথমে জীৱিকা সখী আপোনাৰ ওচৰলৈ যাব, আপোনাৰ ওচৰলৈ যাব জীৱিকা সখী। জীৱিকা সখীয়ে দুই এদিনতে যোগাযোগ কৰিব আত্মসহায়ক গোটৰ মহিলাৰ সৈতে। জীৱিকা সখীৰ পৰা মহিলাসকলে প পত্ৰ ল'ব লাগিব। ইয়াৰ পাছত মহিলাসকলে কি ব্যৱসায় কৰিব সেয়া লিখিব লাগিব। হাঁহ কুকুৰাৰ ব্যৱসায় কৰিব নে আন কৃষিকৰ্মৰ সৈতে জড়িত হ'ব নে ক্ষুদ্ৰ উদ্যোগ কুটিৰ শিল্প স্থাপন কৰিব, সকলো যি তথ্য আছে সকলো তথ্য লিখিব লাগিব। ইয়াৰ পাছতে প্ৰত্যেকগৰাকী মহিলাৰ একাউণ্টত জমা কৰি দিয়া হ'ব 10,000 টকা। প্ৰথম বছৰ মহিলাসকলক দিয়া হ'ব 10,000 টকা। প্ৰথম বছৰ মহিলাসকলে লাভ কৰিব 10,000 টকা। আৰু এই 10,000ৰ পাছত পুনৰ 25,000 টকা দিব। ইয়াৰে 12,500 টকা চৰকাৰে দিব। 25,000 যিটো পাব তাৰে 12,500 টকা হ'ব চৰকাৰৰ, আন 12,000, বাকী 12,500 টকা হ'ব বেংকৰ। ইয়াৰে 12,500 টকা বেংকৰ ঋণ হ'ব। মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে, সকলোবোৰ তথ্য জনাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। কি কৈছিল মুখ্যমন্ত্ৰী এগৰাকীয়ে, সেই ঘোষণা শুনাব বিচাৰিছোঁ। সবৰে বেংক একাউণ্ট আছে নে নাই? দুই এদিনৰ ভিতৰতে আপোনালোকৰ লগত জীৱিকা সখী বাইদেউসকলে যোগাযোগ কৰিব। আপোনালোকে কি ব্যৱসায় কৰিব সেইটো আপোনালোকে আমাক লিখি দিব লাগিব। যিসকল মহিলা আত্মসহায়ক গোটৰ সদস্য আছে তেওঁলোকে হাঁহ কুকুৰাৰ ব্যৱসায় কৰিব নে দোকান দিব নে শিপিনী হ'ব, এই কথাবিলাক আপোনালোকে লিখি দিব লাগিব। আৰু তাৰ পিছত গ্ৰুপটোত নহয়, গ্ৰুপৰ একাউণ্টত গ্ৰুপ যেনেকৈ চলি আছে চলি থাকিব, সদস্যাসকলৰ বেংক একাউণ্টত আমি 10,000 টকাকৈ আপোনালোকৰ বেংক একাউণ্টত আমি সোমাই দিম। তাৰমানে
যিমান মহিলা এতিয়া হাত উঠাইছে সকলোৰে বেংক একাউণ্টত 10,000 টকাকৈ পাব 9,990 টকা আপোনালোকে নিজৰ কামত খৰচ কৰিব আৰু মই গাঁৱত গ'লে 10 টকা মোক পিঠা খোৱাৰ কামত খৰচ কৰিব হ'ব প্ৰথম বছৰ আপোনালোকে পাব 10,000 টকা তাৰ পিছত যিসকলে আপোনালোকে ভাল কাম কৰিব এই 10,000 টকা দি তেওঁলোকক আমি পিছত 25,000 টকাৰ দিয়াৰ ব্যৱস্থা কৰিম যাৰ 12,500 বেংকৰ লোন হ'ব 12,500 আপোনালোকক চৰকাৰে একো লোনটো নহয় কোনো সুদ নোহোৱাকৈ দিব তাৰমানে প্ৰথম বছৰ আপোনালোকে 10,000 পাব সেইটো বেংকৰ লগত নহয় ডাইৰেক্টলি আপোনালোকৰ একাউণ্টত পাব ভাল কাম যিসকলে কৰিব পিছৰ বছৰ 25,000 পিছৰ বছৰ বা যেতিয়া আমি ছেকেণ্ড ফেজ আৰম্ভ কৰোঁ 25,000 টকা পাব তাৰে 12,500 বেংকৰ লোন হ'ব আৰু 12,500 চৰকাৰে আপোনালোকক যোগান ধৰিব চবৰে বেংক একাউণ্ট আছেনে নাই দুই এদিনৰ ভিতৰতে আপোনালোকৰ লগত জীৱিকা সখী বাইদেউসকলে যোগাযোগ কৰিব আপোনালোকে কি ব্যৱসায় কৰিব সেইটো আপোনালোকে আমাক লিখি দিব লাগিব যিসকল মহিলা আত্মসহায়ক গোটৰ সদস্য আছে তেওঁলোকে হাঁহ কুকুৰাৰ ব্যৱসায় কৰিব নে দোকান দিব নে শিপিনী হ'ব এই কথাবিলাক আপোনালোকে লিখি দিব লাগিব আৰু তাৰ পিছত গ্ৰুপটোত নহয় গ্ৰুপৰ একাউণ্টত গ্ৰুপ যেনেকৈ চলি আছে চলি থাকিব সদস্যসকলৰ বেংক একাউণ্টত আমি 10,000 টকাকৈ আপোনালোকৰ বেংক একাউণ্টত আমি সোমাই দিম তাৰমানে যিমান মহিলাই এতিয়া হাত উঠাইছে সকলোৰে বেংক একাউণ্টত 10,000 টকাকৈ পাব 9,990 টকা আপোনালোকে নিজৰ কামত খৰচ কৰিব আৰু মই গাঁৱত গ'লে 10 টকা মোক পিঠা খোৱাৰ কামত খৰচ কৰিব হ'ব প্ৰথম বছৰ আপোনালোকে পাব 10,000 টকা তাৰ পিছত যিসকলে আপোনালোকে ভাল কাম কৰিব এই 10,000 টকা দি তেওঁলোকক আমি পিছত 25,000 টকাৰ দিয়াৰ ব্যৱস্থা কৰিম যাৰ 12,500 বেংকৰ লোন হ'ব 12,500 আপোনালোকক চৰকাৰে একো লোনটো নহয় কোনো সুদ নোহোৱাকৈ দিব তাৰমানে প্ৰথম বছৰ আপোনালোকে 10,000 পাব সেইটো বেংকৰ লগত নহয় ডাইৰেক্টলি আপোনালোকৰ একাউণ্টত পাব ভাল কাম যিসকলে কৰিব পিছৰ বছৰ 25,000 পিছৰ বছৰ বা যেতিয়া আমি ছেকেণ্ড ফেজ আৰম্ভ কৰোঁ 25,000 টকা পাব তাৰে 12,500 বেংকৰ লোন হ'ব আৰু 12,500 চৰকাৰে আপোনালোকক যোগান ধৰিব চবৰে বেংক একাউণ্ট আছেনে নাই দুই এদিনৰ ভিতৰতে আপোনালোকৰ লগত জীৱিকা সখী বাইদেউসকলে যোগাযোগ কৰিব আপোনালোকে কি ব্যৱসায় কৰিব সেইটো আপোনালোকে আমাক লিখি দিব লাগিব যিসকল মহিলা আত্মসহায়ক গোটৰ সদস্য আছে তেওঁলোকে হাঁহ কুকুৰাৰ ব্যৱসায় কৰিব নে দোকান দিব নে শিপিনী হ'ব এই কথাবিলাক আপোনালোকে লিখি দিব লাগিব আৰু তাৰ পিছত গ্ৰুপটোত নহয় গ্ৰুপৰ একাউণ্টত গ্ৰুপ যেনেকৈ চলি আছে চলি থাকিব সদস্যসকলৰ বেংক একাউণ্টত আমি 10,000 টকাকৈ আপোনালোকৰ বেংক একাউণ্টত আমি সোমাই দিম তাৰমানে যিমান মহিলাই এতিয়া হাত উঠাইছে সকলোৰে বেংক একাউণ্টত 10,000 টকাকৈ পাব 9,990 টকা আপোনালোকে নিজৰ কামত খৰচ কৰিব আৰু মই গাঁৱত গ'লে 10 টকা মোক পিঠা খোৱাৰ কামত খৰচ কৰিব হ'ব প্ৰথম বছৰ আপোনালোকে পাব 10,000 টকা তাৰ পিছত যিসকলে আপোনালোকে ভাল কাম কৰিব এই 10,000 টকা দি তেওঁলোকক আমি পিছত 25,000 টকাৰ দিয়াৰ ব্যৱস্থা কৰিম যাৰ 12,500 বেংকৰ লোন হ'ব 12,500 আপোনালোকক চৰকাৰে একো লোনটো নহয় কোনো সুদ নোহোৱাকৈ দিব তাৰমানে প্ৰথম বছৰ আপোনালোকে 10,000 পাব
সেইটো বেংকৰ লগত নহয়, ডাইৰেক্টলি আপোনালোকৰ একাউণ্টত।